হয় তিতাবৰস্থিত অসম ধান গৱেষণা কেন্দ্ৰৰ বিৰুদ্ধে এতিয়া গুৰুত্ব অভিযোগ উখাপন হৈছে উন্নত মানদণ্ডৰ ধানৰ বীজ যোগান ধৰাৰ বিপৰীতে কৃষকক ধৰিছে নিম্ন মানদণ্ডৰ ধানৰ বীজ যাৰ ফলত যেতিয়া দুৰ্ভোগ ভুগিবলগীয়া হৈছে সৰ্বসাধাৰণ কৃষকে মই এই মুহূৰ্তত আছোঁ ৰঙাজানৰ এখন পথাৰত সতীৰ্থৰ জৰিয়তে মই যিটো কঠীয়াতলীৰ যি পৰিৱেশ যি দৃশ্য আচলতে যিটো সময়ত আঠচল্লিছ ঘণ্টাৰ ভিতৰতে লহপহকৈ বাঢ়িব লাগিছিলে কঠীয়া আৰু সেই যি ধানৰ বীজ মই দেখুৱাই আছোঁ যে ধান গৱেষণা কেন্দ্ৰ তিতাবৰস্থিত যি ধান গৱেষণা কেন্দ্ৰ তাৰ পৰা যোগান ধৰা হৈছিলে নুমলী যিটো নুমলী প্ৰজাতি সেই নুমলী প্ৰজাতিৰ যিটো বীজ ইয়াত তেখেতলোকে আনিছিলে ধান গৱেষণা কেন্দ্ৰৰ পৰা ক্ৰয় কৰি আনিছিলে আৰু সেই ধানৰ যি বীজ সেই বীজৰ কিন্তু যি ফলাফল সেই ফলাফল অতিকৈ দুৰ্ভাগ্যজনক আৰু এই মুহূৰ্তত কেইবাগৰাকীও কৃষক আছে মই যিটো কঠীয়াতলিৰ দৃশ্য দেখুৱাইছোঁ ইতিমধ্যেই দৰ্শকসকলে এই এন কে টিভি পৰ্দাত দেখি ইতিমধ্যেই উপলব্ধি কৰিব পাৰিছে যে কেনেধৰণৰ বীজ যোগান ধৰে কৃষকক তিতাবৰস্থিত যি ধান গৱেষণা কেন্দ্ৰ আৰু যিসকল ভুক্তভোগী কৃষক আছে মই তেখেতৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম যে ইতিমধ্যে আপোনালোকে তিতাবৰস্থিত যি ধান গৱেষণা কেন্দ্ৰ তাৰ পৰা বীজ আনিছিলে ধানৰ হয় হয় তেনেকুৱা ফলাফল পালে কি ক'লে ফলাফল মানে মই মোৰ আমাৰ আজি ছদিনই হৈ গ'ল গজালি অহাই নাই আৰু মোৰ ভাইটিটোৱে আনিছিলে ইয়াত ত্ৰিছ কেজি ধান আপোনালোকে দেখিছে আপোনালোকৰ সন্মুখতে ত্ৰিছ কেজি নুমলী প্ৰজাতিৰ ধানটো আনিছিলে ত্ৰিছ কেজিত বহুত পতা ওলাইছে তাৰপৰা তেওঁ কঠীয়া পাৰিলে কঠীয়া পৰাত দেখিছোঁ ইয়াত দহ কেজিয়েই কঠীয়া ওলোৱা নাই গতিকে তেওঁটো এটা সমস্যা হৈছে তেওঁ এতিয়া প্ৰায় এইখিনি মাটি ত্ৰিছ কেজিত তেওঁ সম্ভৱ পাঁচ কে পাঁচ বিঘামান বা চাৰি বিঘামান মাটি খেতি কৰিম বুলি ভাবিছিলে এতিয়াতো চাৰি বিঘাটো দূৰৰে কথা এবিঘাই নাযায় মাটি এয়া এবিঘাটো নাযায় বাৰু ঠিক তেনেদৰে তেওঁক এই কষ্ট এটা কৰিলে কৰি কষ্টৰ মূল্যটো নাপালে আপুনি কিমান ধান আনিছিল মই বিছ কেজি আনিছিলোঁ এই প্ৰথম কোটাতে গৈ আনিছিলে মোৰ শালপতিজনী গৈছিলে মই বিছ কেজি আনিলোঁ বিছ কেজি ধানৰ মই দুৰাতি পানীত তিয়াই থ'লোঁ আৰু আজি চাৰিদিনেই হ'লগৈ ঢাকি মেলি ধুনীয়াকৈ থৈছোঁ আনৰ আন কিবছৰ যেনেদৰে কৰোঁ তেনেদৰেই কৰি ঢাকি মেলি থৈছোঁ কিন্তু গজালি অহা নাই মোৰ গজালি ধান মই হতাশ হৈছোঁ আচলতে কাৰণ দিন পাৰ হৈ গ'ল এতিয়া ৰুবলৈ এতিয়া বাট পাতো মৰি যাব মই ট্ৰেক্টৰ আনিবলৈ গতিকে আকৌ কঠীয়া পাৰি সিঁচি লৈ আকৌ ধৰক এতিয়া সময় মোৰ বহুত পাৰ হৈ গৈছে এটা সমস্যাতে পৰিছোঁ কঠীয়াৰ বিষয়ে এতিয়া ধান খেতিটো বতৰেটো এয়াই কৰিছে পানী আনি ভাইটিয়া পানী মেচিনে আনি কঠীয়া পাৰিছিলে ময়ো আজি কালিয়ে পাৰিম বুলি ভাবিছিলোঁ সেইখিনিতে আছে মই কঠীয়াতলি কালিও গজালি ওলোৱা নাই আজিও গজালি ওলোৱা নাই তাতে সমস্যা হৈছে তাৰমানে কঠীয়া পৰালৈ অঁ কি কৰিম এতিয়া বিমূৰত পৰিছে কৃষকসকল মই কৈছোঁ যে বিমূৰত পৰিছে এটা বিশ্বাস আছিলে ধান গৱেষণা কেন্দ্ৰৰ প্ৰতি সেই বিশ্বাস যেন এতিয়া ক্ৰমান্বয়ে হ্ৰাস পাইছে আমি কথা পাবলৈ চেষ্টা কৰিম যিগৰাকী ইয়াৰ কৃষক আছে আচলতে আপোনালোকক এটা সমস্যাত পেলাইছে বুলি ক'ব লাগিব তিতাবৰ ধান গৱেষণা কেন্দ্ৰত হয় এই বিজ্ঞানসন্মতভাৱে আমি খেতি কৰিবলৈ লয় পানী নায়েই দেখিছে আপোনালোকে ইয়াৰ আপোনাৰ মানে পুখুৰীৰ পৰা পানী মানে সিঁচি মেলি আমি এই ত্ৰিছ কেজি এয়া এইখন এগ্ৰিকালচাৰ এই ধান গৱেষণা কেন্দ্ৰ তিতাবৰ পৰা আনিছিলোঁ এই নুমলী বুলি যিটো প্ৰজাতি সেইটো একেবাৰে নোলালে চল্লিছ টকাকৈ কেজি লৈছে কিন্তু আপোনাৰ ত্ৰিছ কেজি আনিছিলোঁ এহেজাৰ দুশ টকা লৈছিলে কিন্তু আজি এয়া চাওক আপোনালোকে মানে তিতাবৰ ধান গৱেষণা কেন্দ্ৰৰ প্ৰতি আমাৰ কোনো বিশ্বাসেই নাইকিয়া হৈছিল বিশ্বাস হেৰাইছে আৰু কি কৈছে বিশ্বাস হেৰাইছে আচলতে আৰু ত' খেতি কৰাৰ এইটো এটা সময় আৰু যেতিয়া যেতিয়া ধানৰ যেতিয়া বীজে যেতিয়া এনেধৰণৰ বিপদত পেলাই বুলিয়ে কৈছোঁ ধান গৱেষণা কেন্দ্ৰ বিপদত পেলাই বুলিয়ে কৈছোঁ কি ক'ব এতিয়া যথেষ্ট সমস্যা নমস্কাৰ এন কে টিভি মই দুহেজাৰ বাইছ দুহেজাৰ একৈছত হিৰণজিত তেজা বুলি এটা ধান দিছিলে তিয়াল্লিছ টকাকৈ এয়াতো অকণমান দুই এডাল আহিছে মোৰ তাতোকো প্ৰগতি বেয়া কাক ক'ম এতিয়া আৰু সেই সময়ত কোনো মোৰ বন্ধু নাই চিনাকি বা কিবা এটা ক'বলৈ কাৰোবাৰ পৰা সহায় ল'বলৈ অকল মই আনিছিলোঁ ধান মই আনিছিলোঁ চৌৰাল্লিছ কেজি চৌৰাল্লিছ কেজি ধানৰ ভিতৰত মই প্ৰায় সাত কেজিমান গজিল নেকি তেনেকুৱা কৰিলে আৰু এই প্ৰতিষ্ঠানৰ প্ৰতি ৰাইজক কোনো আস্থা নাই আস্থা কেনেকৈ নাই তেওঁবিলাকে ক'ব যে আমি ইয়াতে ৰিচাৰ্জ কৰোঁ ইয়াতে কৰোঁ এইবোৰ লোকৰ পৰা ক্ৰয় কৰা আমি জানোৱা মতে ক্ৰয় কৰি কি কৈছে তেওঁবিলাকে কৈছে কি আমি ইয়াতে ৰিচাৰ্জ কৰিছোঁ চব দুই নম্বৰ তেখেতলোকে যদি গৱেষণাই কৰে তেনেহ'লেতো এনেকুৱা ফলাফলটো হ'ব নহয় কোনো সম্ভৱেই নহয় যদি এনেকুৱা ফলাফল তেখেতৰ গৱেষণা গাফিলিটি আছে আছে নিশ্চয় আছে এতিয়া কি ক'ব কাক দুখ দিব আমি জানো যে প্ৰতিষ্ঠানটো ভাল গাফিলিটি আছে তেওঁলোকৰ যিসকল মুৰববী যিসকল চাইণ্টিষ্ট বা গৱেষক তেওঁবিলাকে দুই নম্বৰ কৰিছে এইটো গৱেষণা কৰাৰ ওপৰত ইতিমধ্যে আঙুলিটো আহিছে স্বাভাৱিকতে আঙুলি উঠিবই গৱেষণাৰ ওপৰত কিয়নো তেখেতলোকে কৈছে তেখেতলোকে যদি ধান গৱেষণা কৰি কৃষকসকলৰ যদি অধিক উৎপাদনৰ বাবে বীজ যোগান ধৰে আৰু তেখেতলোকৰ গৱেষণাৰ ফল যদি এনেধৰণৰ হয় তেনেহ'লে স্বাভাৱিকতে তেখেতলোকৰ গৱেষণাৰ ওপৰত তেখেতলোকৰ বিজ্ঞানীসকলৰ ওপৰত প্ৰশ্ন উত্থাপন সুধিব আৰু কৃষক আছে কৃষকৰ যথেষ্ট সুব আছে ধান গৱেষণা কেন্দ্ৰৰ ওপৰত গ'লোঁ এটাক ক'লে এইটো ভঁৰালত ধানটো ভাল নহয় সেইটো ভঁৰাললৈ লৈ যাওঁ সেইটো ভঁৰাললৈ যাওঁ বুলি তালৈ দিলে তাৰপৰা দিলে এই আহে অঁ পটাত পতাতৰ কথাই নহয় এই গোটেই বস্তুটোৱেই বেয়া নহ'লেতো কেলে নগজিব বহুত দিগদাৰ হৈছে আৰু চিন্তাতে পৰিছোঁ চিন্তাত পৰিছে যথেষ্ট আচলতে খৰচৰ কথা ইতিমধ্যে আহি পৰিছে যথেষ্ট খৰচ হয় আচলতে ধান খেতি কৰিবলৈ গ'লে আৰু তেনেক্ষেত্ৰত যেতিয়া ধান গৱেষণা প্ৰতিষ্ঠাৰ পৰা প্ৰতিষ্ঠানৰ পৰা যেতিয়া গৱেষণা কৰা ধানৰ বীজ আনে আৰু সেই ধানৰ বীজৰ যেতিয়া ফল এনেধৰণৰ হয় তেতিয়াহ'লে স্বাভাৱিকতেই বিজ্ঞানীসকলৰ গৱেষণাৰ ওপৰত প্ৰশ্ন উঠিব আৰু কৃষকসকলৰ যি সমস্যা সেই সমস্যা কেনেধৰণে সমস্যা সমস্যাসমূহখিনি সমাধান কৰা হ'ব তাৰ ওপৰত প্ৰশ্ন উঠিব যিহেতু বিজ্ঞানসন্মতভাৱে খেতি কৰিবলৈ কয় প্ৰতিগৰাকী কৃষকে কৃষকক তেখেতলোকে কয় যে ধান অধিক উৎপাদন কৰক আমাৰ যি ধান গৱেষণা প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানৰ পৰা ধানৰ বীজসমূহ ক্ৰয় কৰক কিন্তু ধান গৱেষণা প্ৰতিষ্ঠানৰ পৰা বীজসমূহ ক্ৰয় কৰি অনাৰ পিছত যেতিয়া কৃষকে এনেধৰণৰ ফলাফল পায় তেনেহ'লে কেনেকৈ আচলতে সেই প্ৰতিষ্ঠানটোৰ ওপৰত আচ্ছা থাকিব কেনেধৰণে সেই প্ৰতিষ্ঠানৰ ওপৰত বিশ্বাস থাকিব সেই প্ৰশ্ন এই মুহূৰ্তত উদয় হৈছে আৰু যিহেতু বাৰে বাৰে সভা সমিতি হওক বা যিহেতু কৃষক দিৱসৰ দিনাখনো কৃষকৰ উন্নয়ন কৃষকৰ সামগ্ৰিক যি কৃষি পদ্ধতিৰ দিশ সেই দিশবোৰৰ উন্নয়নৰ কথা কোৱা অসম ধান গৱেষণা কেন্দ্ৰ কেন্দ্ৰ কিন্তু এনেধৰণৰ যি ফলাফল এনেধৰণৰ কৃষকৰ প্ৰতি যি বীজ যোগানৰ যি যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াই কিন্তু স্বাভাৱিকতে বদনামত পেলাব তিতাবৰস্থিত অসম ধান গৱেষণা কেন্দ্ৰক